সকলোকে স্বাগতম জনালো মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আৰু আজি মই বনাব ওলাইছো মাছৰ মূৰৰ মুড়ি ঘণ্টা আৰু মাছৰ মূৰৰ মুড়ি ঘণ্টা বনাবৰ বাবে মই এয়া মুগৰ দালিখিনি অকমান ভাজি লৈছো শুকানকৈ ভাজি লৈছো কেৰাহী এটাত ৰঙচুৱা হোৱালৈকে এনেদৰে অলপ ভাজি লম আৰু আজি মই মাছৰ মাথাটোনো কেনেদৰে বনাও তাৰে ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু তেতিয়া হলে গম পাব মই কেনেকৈ বনাও আৰু এইখিনি ভজা হোৱাত মই এনেদৰে বাটি এটা থৈ তাত অলপ পানী দি কিছু সময়ৰ বাবে তিয়াই থৈ দিম আৰু এতিয়া সেই কেৰাহীটোতে মই অলপ মিঠা তেল দি দিছো আৰু মাছৰ মাথাকেইটা মই ইয়াত আকৌ এবাৰ ভাজি লম আগৰ পৰা ভাজি থৈ দিয়া আছিল তথাপিও মই আকৌ অলপ ভাজি লৈছো ভজা হোৱাত মই এনেদৰে এটা বাটি এটাত আকৌ উঠাই থৈ দিছো আৰু এতিয়া মই আলু 4টা এনেদৰে কাটি লৈছো সেই তেলতে আকৌ মই অলপ তেজপাত এখিলা দি দিছো আৰু কাটি লোৱা আলুখিনি ইয়াত এনেদৰে দি অলপ ভাজি লম এতিয়া মই তাত হালধি অলপ জোখমতে নিমখ আৰু লগতে জিৰা গুৰি আধা চামুচ দি দিম আৰু এইখিনি আকৌ এবাৰ লৰাই দিম আৰু ইয়াৰ লগত দিবৰ বাবে মই পিয়াজৰ ঠাৰিও মানে এনেদৰে কাটি লৈছিলো মিহিকৈ কাটি লম এয়া আৰু এতিয়া মই সেইখিনিও তাত একেলগে দি কেনে অলপ ভাজি লম আৰু সেইখিনি ভজা হৈ থাকে মানে মই নহৰু আৰু জলকীয়াটো এনেদৰে পটাতে পিহি লম আৰু সেইখিনি মই ইয়াতে দি দিম আকৌ অলপ সময় এনেদৰে ভাজি লম আৰু এয়া মুগুৰ দালিখিনি মই ভালকৈ ধুই কৰি ললো আৰু এইখিনিও মই এতিয়া তাৰ লগতে দি দিম আৰু অলপ সময় ভাজিম আকৌ আপোনালোকে যদি মোৰ ভিডিঅ' এনেদৰে আগলৈ চাই থাকিব খোজে আৰু যদি চাই ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো লাইক কৰিব আৰু সাবস্ক্ৰাইব কৰিবও পাৰে যদি ভাল পায় তেতিয়াহ'লে আৰু মানে মই ওচৰতে বেলেগ কিবা কামো কৰি আছিলো সেইবাবে ওচৰতে দেখিছে চাগে গাখীৰৰ চচ এটা বহাই থৈ দিছো আৰু এইখিনিত এনেদৰে অলপ পানী দি এনেদৰে অলপ সময় লৰাই কেনে 10 বা 15 মিনিট সময়ৰ বাবে ঢাকনি মাৰি থৈ দিব লাগিব মিডিয়াম ফ্লেমত আৰু এতিয়া আকৌ উঠাই দিছো এনেদৰে হ'ব আৰু এতিয়া মই ভাজি থোৱা মাছৰ মাথাকেইটা তাত দি দিম এনেদৰে অলপ সময় থকাৰ পিছত মাছৰ মাথাকেইটা কোমল হ'লে ভাঙিবই পৰা যাব মাছৰ মাথাকেইটা ভাঙি দিলেও খাই ভাল লাগিব আৰু এয়া মই অলপ গৰম মছলা পিহি কেনে তাতেই দি দিছো আৰু এইখিনি মই আকৌ 10 মিনিট মান সময়ৰ কাৰণে ঢাকি থৈ দিম আৰু এয়া দেখিছেনে ইমান ধুনীয়া লাগিছে আপোনালোকে এনেদৰে খাই চাব আৰু কমেন্টত জনাব কেনেকুৱা লাগিলে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ